নমস্কার, আহিছো অন্য এক খবরলৈ। উত্তৰ হাৰমৰা মহকুমা অধিপতিৰ সভাপতিত্বত বৃহস্পতিবাৰে এক ৰাজনৈতিক সভাৰ আয়োজন কৰা পৰিলক্ষিত হৈছে। উক্ত সভাত অভয়পুৰী 37 নং তথা 35 নং বিধানসভা সমষ্টি দুটাৰ নিৰ্বাচনী জিলাৰ খচৰা ভোটৰ তালিকা প্ৰকাশ, তালিকাত নাম সৈতে সংশোধনী তথা আপত্তি থাকিলে 15 ডিচেম্বৰৰ ভিতৰত অনলাইন যোগে আবেদন অথবা ভোট গ্ৰহণ কেন্দ্ৰত নিয়োজিত বুথ পৰ্যায়ৰ বিষয়াৰ ওচৰত আবেদন দাখিল কৰিব পাৰিব সমষ্টিবাসী ৰাইজে। উত্তৰ হাৰমৰা নিৰ্বাচনী জিলাৰ খচৰা ভোটাৰ তালিকা প্ৰকাশ। উত্তৰ হাৰমৰা মহকুমা অধিপতিৰ নেতৃত্বত কাৰ্যালয়ত বুধবাৰে 37 নং অভয়পুৰী উত্তৰ বিধানসভা সমষ্টি আৰু 35 নং অভয়পুৰী দক্ষিণ বিধানসভা সমষ্টিৰ বাবে নিৰ্বাচন পঞ্জীয়ন বিধি 1960 চনৰ লগত সংগতি ৰাখি 1-1-2021 ইং তাৰিখৰ ভিত্তিত তাৰিখ হিচাপে গণনা কৰি উক্ত বিধানসভা সমষ্টি দুটাৰ খচৰা ভোটাৰ তালিকা 18-1-2020 ইংৰাজী তাৰিখ প্ৰকাশ কৰা হয়। উক্ত তালিকাত নাম ভৰ্তিৰ বাবে আবেদন নাইবা নাম ভৰ্তিৰ বিৰুদ্ধে কিবা আপত্তি কিংবা সংশোধনী আদিৰ বাবে নিৰ্ধাৰিত প্ৰপত্ৰ 6-6-7-8 আৰু 8-ক-ত অহা 15 ডিচেম্বৰৰ ভিতৰত অনলাইন যোগে নাইবা ভোটাৰ গ্ৰহণ কেন্দ্ৰত নিয়োজিত বুথ পৰ্যায়ৰ বিষয়াৰ ওচৰত উপায়েৰে দাখিল কৰিব পাৰিব। পুনৰবাৰ জনাইছো, 37 নং অভয়পুৰী উত্তৰ বিধানসভা সমষ্টি তথা 35 নং অভয়পুৰী দক্ষিণ বিধানসভা সমষ্টিৰ বাবে নিৰ্বাচন পঞ্জীয়ন বিধি 1960 চনৰ লগত সংগতি ৰাখি 1-1-2021 ইংৰাজী তাৰিখৰ ভিত্তিত হিচাপে গণনা কৰি উক্ত বিধানসভা সমষ্টি দুটাৰ খচৰা ভোটাৰ তালিকা 18-11-2020 ইংৰাজী তাৰিখত প্ৰকাশ কৰা হয়। উক্ত তালিকাত নাম ভৰ্তিৰ বাবে আবেদন নাইবা নাম অন্তৰ্ভুক্তিৰ বিৰুদ্ধে কিবা আপত্তি কিংবা সংশোধনী আদিৰ বাবে নিৰ্ধাৰিত প্ৰপত্ৰ 6-6-ক-7-8 আৰু 8-ক-ত অহা 15 ডিচেম্বৰৰ ভিতৰত অনলাইন যোগে নাইবা ভোটাৰ গ্ৰহণ কেন্দ্ৰত নিয়োজিত বুথ পৰ্যায়ৰ বিষয়াৰ ওচৰত আদি উপায়েৰে দাখিল কৰিব পাৰিব। উক্ত হাৰমৰা মহকুমা ভাৰপ্ৰাপ্ত মহকুমাধিপতি শ্ৰীযুত কমল বৰুৱাৰ সভাপতিত্বত বৃহস্পতিবাৰে সভাত ৰাজনৈতিক দলসমূহৰ প্ৰতিনিধিসহ আয়ুক্ত নিৰ্বাচনী বিষয়া তথা কেইবাগৰাকীও সংবাদ কৰ্মী উপস্থিত থকা পৰিলক্ষিত হৈছে। আৰু এটা কথা মই কৈছো, এই ভোট কেন্দ্ৰটো
এই খবরটি জানাই স্টুডিও মজিয়ার পৰা বিদায় লৈছো। পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল পি আই নিউজ। ধন্যবাদ।